এহেজাৰ এটা ঘোষা পাঠ কৰি এই পবিত্ৰ ধাম কিন্তু ধুই পবিত্ৰ নিকাহ কৰি পেলালে গতিকে আমি এনে ৰসসমূহ ল'বলৈ এনেকুৱা স্থানলৈ নাহি যদি ভোকবিলাক অত্যহাস্য কৰিব পৰা আনন্দপূৰ্ণ স্থানলৈ নিজেও যাওঁ আৰু নিজৰ ল'ৰা ছোৱালীকো যদি কওঁ বোলে এতিয়াই নামঘৰলৈ যাবৰ হোৱা নাই ভক্তিৰ কথা শিকিবলৈ জীৱনত বহুত সময় পাবা তাতকৈ ফাংচনলৈ যাওঁ থিয়েটাৰলৈ যাওঁ ব'লা বুলি যদি কওঁ সেই ল'ৰাটোৱে সেই ছোৱালীজনীয়ে আপুনি বুঢ়া হোৱাৰ পিছত আপুনি যে ভকতৰ স্থানলৈ নানিলে গুৰুজনাক যে চিনাকি কৰি নিদিলে বৰগীত সংস্কৃতিৰ এটা অন্যতম উপাদান বুলি যে নক'লে তাৰ কাৰণে আপোনাক আপোনাৰ ল'ৰাটোৱে কিন্তু কৃষ্ণ নামেৰে নামাতে কি বুলি মাতিব পুখিবে ন পাৰ বুঢ়া খাই বে মাত্ৰ চাস এ ভুকিকা ৰদে বুঢ়া মৰিয়া নাজাখ আৰু নিজৰ বোৱাৰীয়েকে ভাতকেইটা দিওঁতে কি বুলি দিব যিখন ঘৰত ভক্তিৰ পৰিৱেশ নাই এহি বুলি সৰ্ববাণী বিস্তৰ অন্ন মুঠি দিয়া বোলে বুঢ়া মৰ মৰ তাতকৈও উপায় নেপালে কি বুলি ক'ব ৰাতি যেতিয়া স্বামী স্ত্ৰীয়ে একেলগে কথা পাতিব তেতিয়া কব এই বুঢ়াটোক লৈ আৰু নোৱাৰি একেৰা চাহ খাওঁ ভাত খাওঁকে থাকে গতিকে এটা কিবা এটা কৰা আৰু সেইজন পিতেকে যিজনে আধ্যাত্মিকতাৰ ৰস নাপালে গুৰুজনাৰ সংস্কৃতিক নুবুজিলে বৰগীত কি নিশিকিলে নামঘৰলৈ আহিবলৈ মাক দেউতাকে দৰ্শন নিদিলে সেই ল'ৰাটোৱে নিজৰ আইগৰাকী অৰ্থাৎ ভাৰজাৰ লগত কথা বতৰা পাতি দেউতাকক ক'ব দেউতা মাহে মাহে মই পইচা দি থাকিম কিন্তু তোক আমি আমাৰ লগত নাৰাখ সকলোৱে লৈ যাম তহঁতৰ নিচিনা মানুহ থকা এটা জেগালৈ লৈ যাম যাৰ নাম বৃদ্ধাশ্ৰম আটাইতকৈ ডাঙৰ কথা য'ত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে ধৰ্মৰ বীজ সিঁচি দিলে য'ত দাৰ্শনিক পণ্ডিত যুগনাথ মাধৱ মহাপুৰুষে এহেজাৰ এটা ঘোষাৰ দ্বাৰা ভক্তিৰ ৰসৰে নামৰ নদী বোৱালে য'ত ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱাদেৱে অসমীয়া সাহিত্য সংস্কৃতিৰ বৰভেটি নিৰ্মাণ কৰাৰ সপোন দেখিলে য'ত ৰূপ কোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাই সংস্কৃতি চিৰ সুন্দৰ সংস্কৃতি বুলি কৃষ্ণকেই চিনাকি কৰি দিলে য'ত বিষ্ণুপ্ৰসাদ ৰাভাই তৰিবৰ কাৰণে ৰামকৃষ্ণ নামৰ নৌকাত উঠিব লাগিব বুলি নিজৰ গীতেৰে ক'লে তেনে এখন সমাজত তেনে এখন ৰাজ্যত বৃদ্ধাশ্ৰম গঢ়ি উঠাটোৱেই আচলতে দুখৰ বিষয় গতিকে আমি সাৱধান সেইবোৰ নহ'বৰ কাৰণে এনেধৰণৰ পৰিৱেশ এনেধৰণৰ স্থানলৈ আমি কেৱল বয়বৃদ্ধসকল অহাটোৱেই কাম্য বুলি নাভাবি আমি সকলো আহিব লাগিব